হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ' হৈছে মানে বহুতে কমেণ্ট কৰি আছে যে চৰকাৰী টয়লেটৰ জিঅ'টেক লিষ্টখন কেনেকৈ চেক কৰিম। এতিয়াও বৰ্তমান জিঅ'টেক লিষ্টৰ মানে চেক কৰাৰ ইনফৰ্মেশ্যনটো এতিয়াও পোৱা নাই, কিন্তু আপোনালোকে ডাইৰেক্ট আপোনাৰ এপ্লাই কৰা আইডিটোৰ জৰিয়তে আপোনাৰ মানে আইডিখন জিঅ'টেক লিষ্টত আহিছে নাই সেইটো কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো। তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰিব, আৰু লগতে আপোনালোকৰ এনে ইনফৰ্মেশ্যন ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব স্বচ্ছ ভাৰত মিছন বুলি আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব স্বচ্ছ ভাৰত মিছন বুলি, তাত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, আপোনালোকে তাত গৈ অফিচিয়েল ছাইটলৈ আহিব পাৰে। তাৰপিছত আপোনালোকে তললৈ অলপ স্কুল কৰি যাব, চাব পাৰে অফিচিয়েল ছাইটটো খোল খাই আহি গ'ল। তাৰপিছত তললৈ আপোনালোকে স্কুল কৰি যাব, ইয়াত আপোনালোকে চাব পাৰিছে যে এটা অপশ্যন আছে এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL বুলি আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত প্ৰথমে আপোনালোকে এপ্লাই কৰাৰ সময়ত যোনটো মোবাইল নম্বৰ আছিলে ইয়াত সেই মোবাইল নম্বৰটো দি দিব। মই মোবাইল নম্বৰটো দিলোঁ। তাৰপিছত আপোনালোকে অলপ সময় ৱেইট কৰোঁ, আপোনালোকৰ এটা OTP আহি যাব। চাওক ফাইনেলি OTPটো আহি গ'ল, OTPটো OTPটো দিয়াৰ পিছত আপোনালোকে ইয়াত এটা চিকিউৰিটি কোড থাকিব মানে কেপচাৰ দৰে, সেই কোডটো আপোনালোকে দি দিব। মোক কেপচাৰটো দিলোঁ, কোডটো 25 23 25 23। চাওক কেপচাৰটো দিয়াৰ পিছত ইয়াত এটা অপশ্যন পাব আপোনালোকে ছাইন ইন বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাৰে কণ্টিনিউ বুলি আহিলে কণ্টিনিউ কৰি দিব, তাৰপিছত কেঞ্চেল আহি কেঞ্চেল কৰি দিব। তাৰপিছত ইয়াত চাব পাৰে আপোনালোকে এপ্লাই কৰাৰ থুলমূলকৈ ইয়াত ডিটেইলটো আহি যাব, আপোনালোকৰ ভিলেজ নেম এনেকৈ আপোনালোকৰ ষ্টেট নেম এইসমূহ আহি যাব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে, ইয়াত ওপৰত চাব পাৰে থ্ৰী লাইন বুলি এটা অপশ্যন আছে যে সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দুটা অপশ্যন শ্ব' কৰি আছে, আপোনালোকে চাব হৈছে নিউ এপ্লিকেশ্যন, ভিউ এপ্লিকেশ্যন। আপোনালোকে এই ভিউ এপ্লিকেশ্যন যে আছে ছেকেণ্ডত সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক আপোনালোকৰ মোবাইলৰ মানে এপ্লিকেশ্যন আইডিটো ইয়াত শ্ব' কৰি আছে, আপোনালোকে এই আইডিটোত ক্লিক কৰি আপোনালোকে ইয়াৰ বেংকৰ ডিটেইলসমূহ পাৰ্চনেল ডিটেইল মানে ধৰক ব্লক, ষ্টেট, গাঁও পঞ্চায়ত, মানে গাঁৱৰ নাম, এই সকলোসমূহ বেংকৰ ডিটেইল সকলোসমূহ ইয়াত শ্ব' কৰি আছে। তাৰপিছত ইয়াৰ পৰা ক্লজ কৰি দি আপোনালোকে ইয়াত চাব পাৰিছে কেতিয়া ৰিচিভ কৰিছে, মানে ৰিচিভ ডেটটো আছে, এপ্লিকেশ্যন ষ্টেটাছটো আছে। আপোনালোকে ট্ৰেক ষ্টেটাছ বুলি যে অপশ্যনটো আছে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰিছে আপোনালোকে ইয়াতো আপোনালোকৰ ফাদাৰ নেম BPL APL কেটেগৰীটো, বেংক একাউণ্ট আছে, 4-digit নম্বৰটো শ্ব' কৰিব, শেষৰ IFSC কোডটো শ্ব' কৰিব, বেংকৰ নামটো শ্ব' কৰিব। লগত আপোনালোকৰ মূল কথাটো হৈছে যে আপোনাৰ মানে এপ্লিকেশ্যন যে এপ্লাই কৰিছে সেইটো জিঅ'টেক লিষ্টত আহিছে কি অহা নাই, সেইটো আপোনালোকে কেনেকৈ চাব। আপোনালোকে ইয়াত চাব পাৰিছে ৰঙাকৈ আহিছে মোৰ ৰিচিপ্ট, প্ৰথম আছে ৰিচিপ এপ্লিকেশ্যন ৰিচিপ ডেটটো দিয়া আছে। তাৰপিছত আপোনালোকে চাব পাৰিছে এপ্লিকেশ্যন ছিকিউৰিটি ডন, ইয়াত চাব পাৰে। তাৰপিছত নেক্সট আছে 3rd নম্বৰ, আপোনালোকে চাব পাৰিছে এপ্লিকেশ্যন ফৰ জিঅ' টেকিং, আপোনালোকে চাব পাৰিছে এই ৰঙা ডাকটো যে আহি আছে লাইনটো, এই লাইনটো যেতিয়া ইয়ালৈকে আহি পাব তেতিয়ালৈ আপোনালোকৰ মানে এপ্লিকেশ্যন কৰা আইডিটো আপোনালোকৰ জিঅ'টেক হ'ব, তেতিয়া আপোনালোকৰ লিষ্টটো জিঅ'টেক লিষ্টটো আহি যাব, আপোনালোকে ইয়াত চাব পাৰিছে। তাৰপিছত নেক্সট আছে IHHL জিঅ' টেকিং ডন। তাৰপৰা আছে লাষ্টত আছে ইনক্ৰিটিভ গিভেন টু এপ্লিকেশ্যন, যেতিয়া শেষলৈকে আহি পাব তেতিয়া আপোনালোকৰ বেংকলৈ টকাটো সোমাই যাব। আপোনালোকে নিশ্চয় আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে, যদি কিবা বুজি পোৱাত অসুবিধা হৈছে প্লিজ কমেণ্ট কৰি জনাব, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি ল'ব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে, ধন্যবাদ।